আজি খনিয়ৰ এই মুহূৰ্তত সৰ্বাতোতকৈ ডাঙৰ এটা নিৰ্লজ্জ ঘটনা সংঘটিত হৈছে জোকাৰ আৰু এইবাৰ বেলেগ নহয় নিজৰ মামীৰ সৈতে ভাগিনৰ পৰকীয়া প্ৰেম ঘটনাই ল'লে অন্য ৰূপ ভাগিনৰ শাহু শহুৰক এই মুহূৰ্তত এই গ্ৰেপ্তাৰ হৈ আছে ভাগিনৰ কিয়নো নিজৰ মামীৰ সৈতে ইতিমধ্যে যি নিৰ্লজ্জাকাণ্ড সংঘটিত কৰি ভাইৰেল হৈ পৰিল ছ'চিয়েল মিডিয়াত আৰু এটা ভিডিঅ' এই মুহূৰ্তত ছ'চিয়েল মিডিয়াত সলকনি তুলিছে কিয়নো মামীৰ সৈতে ভাগিনৰ পৰকীয় প্ৰেমৰ সন্দেহ কিন্তু মামীক প্ৰহাৰ কৰি হত্যা কৰাৰ অভিযোগ ভাগিনৰ শহুৰ ঘৰৰ লোকৰ বিৰুদ্ধে আৰু এই এগৰাকী মামীক ঘৰতে আছিল কিন্তু ঘৰত থকা অৱস্থাত এই মুহূৰ্তত অভিযোগ উত্থাপিত হৈছে যে ভাগিনৰ শহুৰ ঘৰৰ লোকৰ বিৰুদ্ধে কিয়নো এই মামীকক হত্যা কৰিছে বুলি প্ৰথমে ধৰ্ষণৰ কৰিছে তাৰপিছত হত্যা কৰিছে বুলি কিন্তু এই ঘটনা সংঘটিত হৈছে ইতিমধ্যে ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে দুজনক গ্ৰেপ্তাৰ কৰিছে কিন্তু চাঞ্চল্যকৰ সৃষ্টি হৈছে যে সৰু মামীৰ সৈতে ভাগিনৰ পৰকীয়া প্ৰেমৰ অভিযোগ উত্থাপন হৈছে এই মুহূৰ্তত এটা নিৰ্লজ্জ ঘটনা সংঘটিত হৈছে খঙৰ ভ্ৰমকত মামীকক প্ৰহাৰ কৰি হত্যা কৰাৰ অভিযোগ ভাগিনৰ শহুৰ ঘৰৰ লোকৰ বিৰুদ্ধে কিয়নো মামীকৰ সৈতে যি প্ৰহাৰ কৰিছিল তাৰপিছতে মামীকৰ হত্যা হৈছিল কিন্তু ভাগিনৰ সৈতে এই কাণ্ড ঘটনা সংঘটিত কৰিছিল মামীকক আৰু আৰক্ষী গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত শহুৰ শাহুৰক আৰু লগতে মৃত মহিলাগৰাকীৰ নাম জাইতুন নিশা বিবি বুলি জানিব পৰা গৈছে আৰু 43 বছৰীয়া এই জাইতুন নিশা হস্পিটেললৈ লৈ যায় যদিও ডাক্তৰে মৃত ঘোষণা কৰে কিয়নো এটা চাঞ্চল্যকৰ ঘটনা সৃষ্টি হৈছে এই মুহূৰ্তত আৰু এগৰাকী নিজৰ সৰু মামীকৰ লগত যি প্ৰেম প্ৰথমে উত্থাপন হৈছিল এই ভাগিনৰ কিন্তু ভাগিনৰ এই প্ৰেমে ল'লে বেলেগ এটা ৰূপ কিন্তু এই 43 বছৰীয়া জাইতুনক আৰু ইয়াত উত্থাপিত হোৱা অনুসৰি শহুৰ আৰু শাহুৱেকে হত্যা কৰিছে লগতে ভাগিন কিন্তু এই মুহূৰ্তত শহুৰ আৰু শাহুৰেকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু এই 43 বছৰীয়া মহিলাগৰাকীক যেতিয়া মাৰিছিল তাৰপিছত হত্যা কৰাৰ আহত্যা হোৱাৰ আগতেই হস্পিটেললৈ লৈ গৈছিল যদিও ডাক্তৰে মৃত ঘোষণা কৰে কিন্তু এটা কথা উল্লেখযোগ্য যে স্থানীয় সূত্ৰ অনুসৰি 2017 চনত অজগৰ আলীৰ সৈতে আকিদা বিবিৰ বিয়া হৈছিল মোমায়েকৰ ঘৰতে সৰুৰ পৰা থাকে আজগাৰ আলী আৰু বিয়াৰ পিছৰে পৰা আৰম্ভ হৈছিল সাংসাৰিক অশান্তি অভিযোগ এই অশান্তিৰ মূল কাৰণ আছিল আজগাৰ আৰু সৰু মামীৰ আৰু সম্পৰ্কক কেন্দ্ৰ কৰি কিন্তু আজগাৰ পত্নী আকিদা বিবিয়ে মামীৰ সৈতে অবৈধ প্ৰেমৰ সম্পৰ্ক অভিযোগ তুলি প্ৰায় পাৰিপাৰ্শ্বিক অশান্তিৰ সৃষ্টি কৰিছিল আৰু প্ৰথমে বিয়া হৈছিল কিন্তু তাৰপিছতে এই যে ভাগিনীকৰ সৈতে প্ৰেমৰ উত্থান অবৈধ সম্পৰ্ক তাৰপিছতে সমগ্ৰ অশান্তিৰ সৃষ্টি হৈছিল তাৰপিছতে ঘটিছিল এই নিৰ্লজ্জ ঘটনা কিন্তু এই মুহূৰ্তত এটা কথা খবৰ আহি পৰিছে যে বৃহস্পতিবাৰ বিয়লি এই সকলো অশান্তিৰ জাবি নিকা পৰে অভিযোগ অনুসৰি আকিদাৰ কথা শুনি পিতৃ মাতৃ ঘৰলৈ আহি বেয়াকৈ মাৰধৰ কৰে আজগৰৰ মামীয়েকক আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় জাইতুন পিছত মহিলাগৰাকী হস্পিটেললৈ লৈ যায়ছিল যদিও ডাক্তৰে মৃত ঘোষণা কৰাৰ পিছতেই চাঞ্চল্যকৰ সৃষ্টি হৈছে আৰু এটা বহুতে ডাঙৰ নিৰ্লজ্জ ঘটনা এই মুহূৰ্তত সংঘটিত হৈছে কিয়নো এটা বহুতে ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত নিজৰ যি মামী সৰু মামীক আছিল মামীকৰ সৈতে প্ৰথমতে ভাগিনৰ পৰকীয় প্ৰেম আৰু এই প্ৰেমে তেওঁলোকৰ অশ্লীল কামো কেলাচুক কৰিছিল কিন্তু সেই সময়তে এই ঘটনাৰ পিছত বেলেগ এটা মূৰ লৈ ল'লে আৰু তাৰপিছতে এই ঘটনা সংঘটিত হ'ব পালে কিন্তু ঘটনাই ল'লে অন্য ৰূপ ভাগিনৰ শহু শাহুৰক এই মুহূৰ্তত গ্ৰেপ্তাৰো কৰিছে আৰক্ষীয়ে কিয়নো এই যি মামীকক এই মামীকক হত্যা কৰাৰ অভিযোগত এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰিবলৈ কৰিছে আৰক্ষীয়ে কিয়নো এই মামীকক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে শহুৰ আৰু শাহুৰকৰ বিৰুদ্ধে আৰু ইতিমধ্যে এই সন্দৰ্ভত আৰক্ষীয়ে 2 লোককো গ্ৰেপ্তাৰ কৰিছে সৰু মামীৰ সৈতে ভাগিনৰ পৰকীয় প্ৰেমৰ অভিযোগ উত্থাপন হৈছিল আৰু ক্ষমাৰ ভ্ৰমকত মামীক প্ৰহাৰ কৰি হত্যা কৰাৰ ইতিমধ্যে অভিযোগ ভাগিনৰ শহুৰ লোকৰ বিৰুদ্ধে উত্থাপন হৈছে আজি পোৱাৰ প্ৰথমটো এই এছপি সকলো অসমবাসী ৰাইজৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ আজি পুৱা 6 বজাৰ পৰা বলবৎ হৈছে এই মুহূৰ্তত কঠোৰ নীতি নিৰ্দেশনা আৰু আপোনালোকক এই 7 বজাতেই সকলো জনাবলৈ চেষ্টা কৰিলোঁ কিয়নো আজি হৈছে 26 ডিচেম্বৰ আৰু আজিৰ পৰা নিশা পৰা সম্পূৰ্ণ আৰু পিছদিনা পুৱা 6 বজালৈকে ৰাজ্যত বলবৎ হ'ব সান্ধ্য আইন আৰু আইন ভংগকাৰীলৈ সন্মুখীন হ'ব কঠোৰ বিপদৰ শাস্তিৰ এই মুহূৰ্তত আহিছে এটা ডাঙৰ ব্ৰেকিং নিউজ আৰু অৱশেষত কোভিডৰ অমিক্ৰণক লৈ নতুন এছ অ' পি আহি গ'ল অসমত আৰু আজিৰ পৰা ৰাজ্যত বলবৎ হ'ব এই নতুন নিয়ম
কলিয়াবৰৰ স্বাস্থ্য মন্ত্ৰী কে হপ মহন্তই এখন সংবাদ মেল যোগে ঘোষণা কৰিছে ৰাজ্যৰ নতুন এছঅপি আৰু এই দেশত নতুন কৰোণাৰ ভেৰিয়েণ্টক লৈ অমিক্ৰন সংক্ৰমণ বৃদ্ধিৰ পৰিপ্ৰেক্ষিতত ৰাজ্যত ঘোষণা কৰা হৈছে নতুন এছঅপি যদিও ইয়াত কোৱা অনুসৰি আজি তাৰিখলৈকে ৰাজ্যত কোনো অমিক্ৰন আক্ৰান্ত হোৱা তথ্য অহা নাই তথাপিও আগতে সতৰ্ক হিচাপে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে কঠোৰ পদক্ষেপ নতুন এছঅপি অনুসৰি কাইলৈৰ পৰা নিশা 11:30 অৰ্থাৎ আজিৰ পৰা বলবৎ হৈ পৰিছে পিছদিনা পুৱা 6 বজালৈকে বাহাল থাকিব নৈশ খাদ্য আইন আৰু পুৱা 6 বজা পৰ্যন্ত আপুনি ক'তো ওলাব নোৱাৰিব নতুন এছঅপি অনুসৰি মানিব লাগিব এইসমূহ নিয়ম আৰু আজি 26 ডিচেম্বৰ পৰা নিশাৰ পৰা পিছদিনা পুৱা 6 বজালৈকে প্ৰত্যেক দিনে থাকিব কাৰ্ফিউ কিন্তু এইখিনিতে এটা কথা আহিছে যে অৱশ্যে 31 ডিচেম্বৰ দিনটোৰ ৰেহাই দিয়াৰ কথা ঘোষণা কৰা হৈছে খাদ্য আইনৰ নিশা 10:30 বজাত বন্ধ কৰিব লাগিব সকলো ব্যৱসায়িক প্ৰতিষ্ঠান হোটেল ধাবা এই মুহূৰ্তত ডাঙৰ খবৰ আহি পৰিছে এতিয়াৰ পৰা কিয়নো এতিয়াৰ পৰা সমগ্ৰ অসমতে নিশা 10:30 অৰ্থাৎ 10:30 বজাত দোকান বজাৰ ব্যৱসায়িক প্ৰতিষ্ঠান হোটেল ধাবা আদি কৰি সকলো বন্ধ কৰিব লাগিব এই স্পষ্ট এছবিত উল্লেখ কৰিছে আৰু লগতে চিনেমা হল হোটেল অনুমতি প্ৰদান কৰা হৈছে মাত্ৰ 50% লোকক দুপালি ভেকচিন লোৱা লোককহে অনুমতি চিনেমা হলত মাস্ক পিন্ধা লোকৰ পৰা কাইলৈ অভিযান আৰম্ভ কৰিব ভৰিব লাগিব আপুনি জৰিমনা লগতে সভা সমিতি 50% লোকৰ বাবে আসন আৰু শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত পূৰ্বতে জাৰি কৰা নিয়ম থাকিব ধৰ্মীয় অনুষ্ঠানৰ একান্তৰ 60 জন দুই পালি আৰু ইয়াত কৈছে যে এঘণ্টাত 60 জন দুই পালি ভেকচিন লোৱা ভক্তৰ প্ৰৱেশত দিয়া হৈছে অনুমতি আৰু 1 সপ্তাহৰ ভিতৰত সকলো হস্পিটেলক সাজু কৰা হ'বলৈ নিৰ্দেশ জাৰি কৰিছে অমিক্ৰনক লৈ চৰকাৰে সকলো সাৱধানতা অৱলম্বন কৰিছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ সকলো ইতিমধ্যে উলট পালট কৰি পেলালে এই মুহূৰ্তত নতুন এছঅপিত কিয়নো এতিয়াৰ পৰা নিশা 10:30 বজাতে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান সকলো বন্ধ লগতে সকলো 50% কৰি দিলে সভা সমিতি বন্ধ কৰি দিয়া চিনেমা হলো আদি পৰি সকলো এই মুহূৰ্তত বন্ধ কৰাৰ সিদ্ধান্ত আজি পোৱাৰ পাছতো আন এটাই খবৰ কিয়নো এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ সিদ্ধান্ত আজি আছুৰ বন্ধ ঘোষণা অসমত এই মুহূৰ্তত সকলোতকৈ ডাঙৰ খবৰ বহু দিনৰ মূৰত পুনৰ যি ঘটনা আজি সংঘটিত হৈছিল আৰু ৰাজ্যৰ বিভিন্ন ঠাইত লোৱা হৈছে প্ৰতিবাদী কাৰ্যসূচী স্তব্ধ তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলা কিয়নো আজি আছুৱে বন্ধ ঘোষণা কৰিছে এই মুহূৰ্ততে ডাঙৰ খবৰ আৰু স্তব্ধ হৈ পৰিব তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ লগতে এইসমূহ জেগা সকলোতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে কিয়নো 24 ঘণ্টাৰ বাবে ডিব্ৰুগড় আৰু 12 ঘণ্টাৰ বাবে তিনিচুকীয়া বন্ধ ঘোষণা কৰিছে এই মুহূৰ্তত ছাত্ৰ সন্থাই কিয়নো ডিব্ৰুগড় আৰক্ষীয়ে ছাত্ৰকৰ্মীক বৰ্বৰভাৱে কৰা অত্যাচাৰ প্ৰতিবাদত এই বন্ধ ঘোষণা কৰিছে এই মুহূৰ্তত আৰু ৰাজ্যৰ বিভিন্ন ঠাইত ইতিমধ্যে লোৱা হৈছে এই প্ৰতিবাদী কাৰ্যসূচী বন্ধ ঘোষণা কৰিছে সম্পূৰ্ণ 12 ঘণ্টীয়া আৰু 24 ঘণ্টীয়া বন্ধ কিয়নো ডিব্ৰুগড় ছাত্ৰ নিৰ্বাচনক কেন্দ্ৰ কৰি দুই ফৈদৰ মাজত